নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ অবহেকৰ আসুৰ পৰা অব্যাহতি ঘোষণা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ আসুৰ মুখ্য উপদেষ্টা আৰু সভাপতি অব্যাহতি পৰামৰ্শ দিছিল শংকৰজ্যোতিক শংকৰৰ বিৰুদ্ধে এগৰাকী যুৱতী আৰক্ষী থানাত দাখিল কৰিছিল প্ৰতাৰণাৰ লিখিত অভিযোগ আৰক্ষী মোষ্ট ৱান্টেড চুমি বৰা আৰু তাৰ্কিক বৰাক ডিব্ৰুগড় আৰক্ষী গতালে এছ টি এফে ডিব্ৰুগড় সদৰ আৰক্ষী থানাত আৰক্ষী মাৰাথন জেৰাৰ সন্মুখীন হৈছে স্বামী তাৰ্কিক সহ চুমি বৰা দহ দিনে পলাতক অৱস্থাত আছিল দুই মোষ্ট ৱান্টেড স্বামী স্ত্ৰী আত্মসমৰ্পণৰ বাবে আহি গ্ৰেপ্তাৰ হৈছে পলাতক চুমি বৰা আৰু তাৰ্কিক বৰা ডিব্ৰুগড় জিলাৰ পুথিভঁৰালৰ সন্মুখৰ পৰা এছ টি এফে জিম্মাত লৈছিল চুমি আৰু তাৰ্কিকক চুমি তাৰ্কিকৰ পলায়নৰ নাটকৰ যৱনিকা এছ টি এফৰ জালত পৰাৰ পিছতে চুমি আৰু তাৰ্কিকক লৈ এতিয়া প্ৰতিক্ৰিয়া ডিজিপি জি পি সিঙৰ তেওঁলোকৰ খেল শেষ হ'ল বুলি একযোগে মন্তব্য জি পি সিঙৰ প্ৰতিনিশা ডিব্ৰুগড়ৰ জিমখানাত আশ্ৰয় লৈছিল চুমি তাৰ্কিকে তিনি ঘণ্টাৰ বাবে ডিব্ৰুগড়ৰ জিমখানাত আছিল চুমি তাৰ্কিক চুমি তাৰ্কিকৰ লগত আৰক্ষীসহ আছিল কেইবাজনো লোক বিশাল সন্দৰ্ভত চুমি বৰাৰ ভাষ্য বিশালৰ সৈতে তিনি চাৰি বছৰে ঘৰুৱা সম্পৰ্ক ৰক্ষা কৰি আহিছিল চুমিয়ে বিশালক প্ৰথমে গায়ক হিচাপে লগ পোৱা বুলি মন্তব্য কৰিছিল চুমিয়ে বিশালে ট্ৰেডিং কৰে বুলি জানিছিল চুমিয়ে বিশালৰ ব্যৱসায়ৰ সৈতে জড়িত নহয় বুলি মন্তব্য কৰিছে চুমিয়ে সংবাদ মাধ্যমত চুমিৰ স্বামী তাৰ্কিক বৰাৰ ভাষ্য আত্মসমৰ্পণ প্ৰসংগত অধিবক্তা আৰু ডিজিপিৰ সৈতে যোগাযোগ কৰিছিল তাৰ্কিকে বিশালক গ্ৰেপ্তাৰৰ পিছতে আৰক্ষী জেৰাৰ সন্মুখীন হৈছিল তাৰ্কিকৰ কেইবাজনো বন্ধুৱে সলপুৰ আৰক্ষী থানাত মাইনাক আৰক্ষী মাৰাথন জেৰা আৰক্ষীয়ে জব্দ কৰিছে মাইনা ব্ৰহ্মৰ স্কৰ্পিঅ' বাহন আনহাতে মাইনাৰ সহযোগী দীপাংকৰ ভট্টাচাৰ্যৰ ফৰ্চুনাৰ বাহনখনো আৰক্ষীয়ে জব্দ কৰিছে কোটি টকাৰ লুণ্ঠনৰ নায়িকা মাইনাক গ্ৰেপ্তাৰ কৰা খবৰ বিয়পি পৰাত বহুসংখ্যক বিনিয়োগকাৰী এতিয়া উপস্থিত হৈছে মুছলপুৰ আৰক্ষী থানাৰ সন্মুখত ছয় শতাংশ সুদ দিয়াৰ প্ৰলোভন দি মাইনাই লুটিছিল কোটি কোটি টকা বাক্সাৰ কোটিটকীয়া প্ৰাণ দোকানী মাইনা ব্ৰহ্মক গ্ৰেপ্তাৰ মাইনাৰ বিৰুদ্ধে ট্ৰেডিঙৰ নামত কোটি টকা সংগ্ৰহৰ অভিযোগ বৰজাৰ বিমানবন্দৰৰ পৰা গ্ৰেপ্তাৰ হৈছে মাইনাক দীৰ্ঘদিন ধৰি দিল্লীত আত্মগোপন কৰি আছিল প্ৰবঞ্চক মাইনা ব্ৰহ্ম বৰজাৰ আৰক্ষীৰ সহযোগত বক্সা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মাইনা ব্ৰহ্মক কৰিমগঞ্জৰ কালিগঞ্জ ৰোডত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ কৰিমগঞ্জ চহৰৰ নীলগড় তেলিখালপাৰাত এটি চাউলৰ গুদামৰ সমীপত এই ঘটনাটো সংঘটিত হৈছে লুঙি দেচাত পৰিহিত মৃত লোকজনৰ শৰীৰৰ কেইবাটাও স্থানত আছে আঘাতৰ স্থিতি জুৰিয়াৰ নামা কালিয়াডিঙাত নিসংগ হত্যাকাণ্ড সংঘটিত হৈছে নিহত লোকজন শফিকুল ইছলাম অভিযুক্ত হত্যাকাৰী শ্বাহজাহান আলী শফিকুলে পলুৱাই নিছিল শ্বাহজাহানৰ পত্নীক গৰৈমাৰী উদমুৰিৰ আমবাৰীৰ ব্ৰহ্মপুত্ৰত যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে মাছ ধৰিবলৈ গৈ ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈ আছে যুৱকজন মৃত যুৱকজনৰ নাম হৈছে আব্দুৰ ৰহিম চিৰাং জিলাৰ বিজনীৰ বিষপানীত বিলাতী সুৰা ভৰ্তি বাহন জব্দ কৰা হৈছে বিজনীৰ বিষপানীৰ এঘৰ লোকৰ তামোল বাগানত উদ্ধাৰ হৈছে বাহনখন গাড়ীখনৰ পৰা জব্দ হৈছে এঘাৰ কাৰ্টন বিলাতী সুৰা অসমৰ যুৱতীক পলুৱাই নি গ্ৰেপ্তাৰ হৈছে উত্তৰ প্ৰদেশৰ এজন যুৱক ধৃত যুৱকজন উত্তৰ প্ৰদেশৰ ছাবিৰ আলী ৰঙাপাৰা আৰক্ষী থানাত ভুক্তভোগী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ বকুত এ পি এছ চি কোচিং চেণ্টাৰত ভয়ংকৰ অগ্নিকাণ্ড বকুৰ জাৰাপাৰাস্থিত বকু কোচিং একাডেমীত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনাটো মাতৃ হত্যাকাৰী জি জোৱাইক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দেৰগাঁও আৰক্ষী থানা এলেকাৰ পৰা গ্ৰেপ্তাৰ হৈছে হত্যাকাৰী জি জোৱাই কৰ চিন্তামণিগড় খাটোৱাল গাঁৱৰ নৃশংস হত্যাকাণ্ড সুৰাপাই জ্যেষ্ঠ ভাতৃৰ দ্বাৰা মৃত্যু হৈছে কনিষ্ঠ ভাতৃ মৃত যুৱকজনৰ নাম হৈছে মাধুৰ্য ৰাজখোৱা পাৰিবাৰিক খণ্ডলৰ বাবে সংঘটিত হৈছে হত্যাকাণ্ড গুৱাহাটীত অব্যাহত আছে চিলনী চোৰৰ সন্ত্ৰাস পুৱা পাটৰ ভৱনলৈ যোৱা মহিলাৰ ডিঙিৰ পৰা কাঢ়ি নিছে সোণৰ চেইন ছয় মাইলৰ ভি আই পি ৰোডত সংঘটিত হৈছে এই ঘটনাটো নৈশ বাছত সুৰামত্ত যুৱতীৰ উদ্ভাণ্ডলী উজনিৰ পৰা নামনি অভিমুখে আহি থকা এখন নৈশ বাছত সুৰামত্ত যুৱতীৰ উদ্ভাণ্ডলী অতিষ্ঠ যাত্ৰীয়ে চামগুৰি আৰক্ষীক গতাই দিলে যুৱতীগৰাকীক ঢিং কাণ্ডক লৈ অব্যাহত আৰক্ষীৰ তদন্ত অভিযুক্ত ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক লগত লৈ আৰক্ষীৰ অভিযান অব্যাহত আছে ঢিং কাণ্ডৰ ব্যৱহাৰ কৰা ৰুমালৰ সন্ধানত অভিযুক্ত ফৰিদুল ইছলামক লগত লৈ নগাঁও আৰক্ষীয়ে চলাই আছে অভিযান কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক বন বিভাগক নাকত ধৰি চাকত ঘূৰাইছে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে তিনিবাৰকৈ দুটা স্থানত পিঞ্জৰা স্থাপন কৰাৰ পিছতো বন্দী হোৱা নাই এটাও বাঘ প্ৰথমে কামাখ্যা গাঁৱত বন বিভাগে স্থাপন কৰিছিল এটা পিঞ্জৰা আৰু দুদিনৰ পাছত পিঞ্জৰা সন্মুখেৰে পাৰ হৈ গ'ল বাঘ চাৰিদিনৰ পিছত পিঞ্জৰাটো আঁতৰাই নি সোণাৰী গাঁৱত স্থাপন কৰিলে কিন্তু তাতো বন্দী নহ'ল বাঘ চাৰিদিনৰ পিছত সেই পিঞ্জৰাটো কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত স্থাপন কৰিছে যদিও পিঞ্জৰাৰ কাষলৈকে নাহিল বাঘ চোৰাং গৰু ভৰ্তি বাহনক লৈ কামপুৰৰ কচুৱাৰ ৰজা গাঁৱত উত্তপ্ত পৰিস্থিতি স্থানীয় ৰাইজে জব্দ কৰিছে ঊনৈছটাকৈ চোৰাং গৰু ৰূপহীৰ পৰা বাহনখনত সৰবৰাহ কৰা হৈছিল গৰু জামুগুৰিহাটৰ ঢৌ ভঙা তৰাজান গাঁৱত গৰু চোৰৰ সন্ত্ৰাস চোৰে এঘৰৰ গোহালিৰ পৰা চুৰি কৰিলে পাঁচটাকৈ গৰু
জামগুৰিৰ গতঙাত ভয়ংকৰ পথ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হৈছে দুৰ্ঘটনাত পতিত মাস্ক কঢ়িয়াই অনা বলেৰ পিকআপ ভানখন দুৰ্ঘটনাগ্ৰস্ত হৈছে ঘৰখনৰ ঘটনাক লৈ প্ৰতিবাদ মুখৰ ঢেকীয়াজুলিৰ ৰাক্ষসমাৰী আৰক্ষী চকী মহিলা সংগঠনৰ নেতৃত্বত প্ৰতিবাদলৈ ওলাই আহিল শ শ মহিলা মৰাণত গ্ৰেনেড উদ্ধাৰক লৈ চাঞ্চল্য খটখটিৰ জুতিনী গাঁৱৰ সমীপত জংঘলত লুকাই ৰখা অৱস্থাত উদ্ধাৰ কৰা হৈছে গ্ৰেনেডটো সুমিপৰাৰ নগদ ধন জব্দ কৰাৰ দাবী মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ সুমিৰ হাতত থকা ধন জব্দ কৰি অংগনবাড়ী কেন্দ্ৰ বনাবলৈ পৰামৰ্শ দিছে মন্ত্ৰীগৰাকীয়ে মাৰ্ঘেৰিটাৰ হিল ভিউ গুলীচালনাৰ ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কাৰ্টিছ আৰক্ষীয়ে জব্দ কৰিছে এখন ৰিজৰ্টৰ স্বত্বাধিকাৰী বসন্ত বুঢ়াগোহাঁই নামৰ যুৱকজনৰ অনুজ্ঞাপত্ৰ থকা পিষ্টল আৰু গুলী শক্তি বিভাগৰ বিৰুদ্ধে পুনৰ সৰব হ'ল শিৱসাগৰৰ যৌথ সংগ্ৰামী মঞ্চৰ উদ্যোগত শিৱসাগৰ দৌলমুখ চাৰিআলিত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ধেমাজিত এটা ধৰ্ষণকাৰীক পক্সো আইনৰ 6 নং ধাৰাত 30 বছৰ সশ্ৰম কাৰাদণ্ডৰ দণ্ডিত কৰাৰ লগতে 30,000 টকাৰ জৰিমনা বিহা হৈছে ৰঙিয়া অতিৰিক্ত সত্ৰ ন্যায়াধীশ আৰু বিশেষ ন্যায়াধীশ আদালতৰ ৰায়দান ধৰ্ষণৰ গোচৰত এজনক পিহিলে মুঠ 6 বছৰ কাৰাদণ্ড বাক্সা জিলাৰ গুৰ্ম গাঁৱৰ অভিযুক্ত তাজুনৰ আলীক পিহিলে মুঠ 6 বছৰ কাৰাদণ্ড ভুক্তভোগীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত 2017 চনতে ৰঙিয়া আৰক্ষীয়ে ৰুজু কৰিছিল গোচৰ ৰঙিয়া সত্ৰ ন্যায়াধীশ আদালতত পক্সো আইনৰ অধীনত গোচৰটো বিচাৰাধীন অৱস্থাত আছিল বোকাখাটৰ মেথনীত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ট্ৰাকত খুন্দা মাৰে যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী এখন কণ্টেইনাৰ বাহনে উজাইত চলন্ত ৰেলৰ পৰা পৰি মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন যোৰহাটৰ লাহোৱাল গ্ৰামীণ অঞ্চলৰ ৰাজু বৰঠাকুৰ বুলি জানিব পৰা গৈছে দবকা টোল গেটত কৰ সংগ্ৰহৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ ঘৰত থকা বাহনৰ টোল টেক্স কটাক লৈ সৰব বাহনৰ গৰাকী ঘৰত থকা অৱস্থাতে বাহনৰ ঘৰ কৰ সংগ্ৰহক লৈ সৰব হৈ পৰে লোকজন পেঙেৰীৰ ইনথেমত অস্ত্ৰ শস্ত্ৰসহ বিস্ফোৰক সামগ্ৰী জব্দ কৰা হৈছে পেঙেৰী আৰক্ষী আৰু ভাৰতীয় সেনাৰ যুটীয়া দলে জব্দ কৰিছে 2টাকৈ পিষ্টল আৰু 3টাকৈ গ্ৰেনেড বিদ্যুতৰ বিল দেখি হতবাক টঙলাৰ এটা পৰিয়ালৰ লোক হতবাক হৈ পৰিছে টংলাৰ ৰূপাখাট গাঁৱৰ এটা পৰিয়াললৈ আহিছে 1,61,024 টকাৰ বিদ্যুৎ বিল বঙাইগাঁও জিলাৰ অভয়াপুৰীত আপত্তিজনক অৱস্থাত পুৰুষ মহিলাক আৱদ্ধ কৰিছে ৰাইজে অভয়াপুৰীত আৰক্ষীক পত্নী হিচাপে পৰিচয় দিয়া মহিলাগৰাকীৰ সৈতে আপত্তিজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে এজন বিবাহিত লোকক জম্মুৰ ভাৰত পাকিস্তান সীমান্তত পাকিস্তানী সন্ত্ৰাসবাদীৰে সাহসেৰে যুঁজি গুলীবিদ্ধ ওদালগুৰি বীৰ সন্তান ধ্ৰুৱজ্যোতি দাস বৰ্তমান চিকিৎসাধীন হৈ আছে BSF জোৱানজন ডিমা হাছাও জিলাৰ উমৰাংচুত নতুনকৈ চিমেণ্ট উদ্যোগ স্থাপনৰ সিদ্ধান্তক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া চিমেণ্ট উদ্যোগৰ বিৰোধিতাৰে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰি ফল পোৱা নাই প্ৰতিবাদকাৰী দল সংগঠন 2 ছেপ্টেম্বৰত মণিপুৰ ইম্ফলত সংঘটিত হোৱা ড্ৰোন আক্ৰমণৰ গোচৰ হস্তান্তৰ কৰা হৈছে NIAলৈ ইতিমধ্যে মণিপুৰ আৰক্ষী বিভাগে গোচৰটোৰ সকলো তথ্য পাতি কেছ ডায়েৰী চমজাই দিছে NIAক মণিপুৰত পূৰ্বে এনেধৰণৰ ড্ৰোন বোমা ব্যৱহাৰ কৰা হোৱা নাছিল কোনো ধৰণৰ বোমা নিৰ্মাণৰো কাৰখানা নাই মণিপুৰত গতিকুখী উগ্ৰপন্থীয়ে ব্যৱহাৰ কৰে নতুন ধৰণৰ এই ড্ৰোন বিশেষ ধৰণৰ প্লাষ্টিক ব্যৱহাৰ কৰি সজা হৈছিল এই ড্ৰোনসমূহ উল্লেখ যে ধাতু সলনি প্লাষ্টিক ব্যৱহাৰ কৰাৰ বাবে ড্ৰোনসমূহে বহু দূৰলৈকে অধিক ওজন কঢ়িয়াই নিবলৈ সক্ষম হৈছিল IIT দিল্লীৰ সহায় লৈছিল মণিপুৰ আৰক্ষীয়ে 17 বছৰ আৰু তাৰ ওপৰৰ সকলো জ্যেষ্ঠ নাগৰিককে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা বুধবাৰে অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটত গ্ৰহণ কৰা হয় এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত মিছন মৌচম প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ বতৰ তথা জলবায়ুৰ ওপৰত অধ্যয়নৰ বাবে এক প্ৰকল্পৰ বাবে 2,000 কোটি টকা মুকলি কৰা হৈছে প্ৰধানমন্ত্ৰী ই বাছ সেৱা অৰ্থাৎ PSM আঁচনি ৰূপায়ণত অনুমোদন জনাই কেবিনেটে 10,900 কোটি টকা ব্যয় সাপেক্ষে দুবছৰৰ বাবে উদ্ভাৱনীমূলক বৈদ্যুতিক বাহন নিৰ্মাণৰ বাবে আঁচনি গ্ৰহণ কৰিছে ৰঙিয়া সমষ্টিক লৈ অগপ বিজেপিত আউল 26ৰ নিৰ্বাচনত অগপক লাগে ৰঙিয়া সমষ্টি অগপ দলৰ কেন্দ্ৰীয় সম্পাদক অৰ্ণৱ ভৰালীয়ে দাবী কৰিলে ৰঙিয়া বিধানসভা সমষ্টি ৰঙিয়াত বিজেপিৰ সদস্য ভৰ্তি অভিযানক লৈ প্ৰতিক্ৰিয়া অগপ নেতা অৰ্ণৱ ভৰালীৰ অগপ দলে ৰাইজৰ অন্তৰত স্থান পাবলৈ সদায় যত্ন কৰি আহিছে আঁচনি কটাৰ ভয়ত ভাবুকি প্ৰদান কৰি অগপ দলে কেতিয়াও সদস্য ভৰ্তি নকৰে বুলি মন্তব্য কৰিছে অগপ নেতাগৰাকীয়ে বিধানসভা নিৰ্বাচনৰ বাবে সাজু হৈছে AJPৰ মিডিয়া পেনেলি ছ'চিয়েল মিডিয়া দলক কাৰ্যক্ষম কৰিবলৈ বিশেষ সভা আৰু কৰ্মশালা উপস্থিত থাকে সভাপতি লুইণজ্যোতি গগৈ জগদীশ ভূঞাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি
পদত্যাগৰ পিছতো শিলচৰ তৃণমূল কংগ্ৰেছৰ কাৰ্যালয়ত উজলি আছে ৰিপুণ বৰাৰ ফটো শিলচৰ তৃণমূল কংগ্ৰেছৰ কাৰ্যালয়ত চাইন বৰ্ডত সুস্মিতাৰ কাষতে আছে ৰিপুণ বৰাৰ ছবি পুনৰ বিতৰ্কত বিদেশী বিজেপি দলৰ কাৰ্যবাহী সদস্য অৰুণ কুমাৰ দে এজন সাধাৰণ গাড়ী চালকক প্ৰাণে মৰাৰ অপচেষ্টাৰ অভিযোগ অৰুণ কুমাৰ দেৰ বিৰুদ্ধে মহানগৰীৰ বৰ্ষাপৰাত ছাউথ পইণ্ট স্কুলত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌৰ প্ৰতিযোগিতা উত্তৰ পূৰ্বাঞ্চলৰ চি বি এছ ইৰ অধীনত 48খন বিদ্যালয়ৰ 2000 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতাত মৰিগাঁৱত দুদিনীয়া কাৰ্যসূচীৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মৰিগাঁও জিলা সমিতিৰ দ্বিবাৰ্ষিক অধিৱেশন মৰিগাঁও সদৰ বিহুতলী প্ৰাংগণ আৰু পবিতৰা হাট প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে অধিৱেশন গহপুৰৰ দৈমালুত এপচুৰ চাইকেল ৰেলী অসামাজিক কাৰ্যকলাপ ৰোধৰ উদ্দেশ্যে উলিওৱা হৈছে এই ৰেলী বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজাৰ মাজত কেইটামান দিন গোৱালপাৰা চহৰৰ নতুন বজাৰত সত্যপালৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাৰ কাৰখানা দিনে নিশা এতিয়া ব্যস্ততা খনিকৰ সত্যপালে প্ৰতি বছৰে সৰু ডাঙৰ মিলি প্ৰায় 80-90টা বিশ্বকৰ্মাৰ প্ৰতিমা তৈয়াৰ কৰি আহিছে বাক্সাত বিশ্বকৰ্মা পূজাৰ প্ৰস্তুতি বাক্সা জিলাৰ বৰমাৰ প্ৰদীপ পালে বিগত 20টা বছৰে বিশ্বকৰ্মা পূজাত মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আহিছে আৰু বিভিন্ন ধৰণৰ মূৰ্তি নিৰ্মাণ কৰি আহিছে বুধবাৰে জি এন আৰ চি দিছপুৰ হস্পিটেল নিউজ 18 আছাম নৰ্থ ইষ্টৰ কাৰ্যালয়ত এক বিশেষ স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয় এই স্বাস্থ্য শিবিৰত নিউজ 18 আছাম নৰ্থ ইষ্টৰ কাৰ্যালয়ৰ কৰ্মচাৰীসকলৰ বিনামূলীয়া স্বাস্থ্য পৰীক্ষা কৰোৱা হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ আলোচনা চক্ৰ চেণ্টাৰ ফৰ ছাউথ ইষ্ট এছিয়ান ষ্টাডিজৰ উদ্যোগত আয়োজিত আলোচনা চক্ৰ 2024 বৰ্ষৰ সংসদীয় নিৰ্বাচনৰ ওপৰত আলোকপাত কৰা হয় আলোচনা চক্ৰ উদ্বোধন কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ননীগোপাল মহন্তই চুমি আৰু তাৰ্কিকৰ প্ৰসংগত চৰকাৰ তথা আৰক্ষীক সমালোচনা লুৰিণজ্যোতি গগৈৰ অপৰাধী এসপ্তাহে অসমত থকাৰ পিছতো ধৰিব নোৱাৰাটো লাজৰ কথা বুলি কটাক্ষ কৰে লুৰিণজ্যোতি গগৈ নগাঁৱত স্কুলীয়া ছাত্ৰই খেদি খেদি ধৰিলে চোৰক এখন গাড়ীৰ গ্লাছ ভাঙি চুৰি কৰিছে লেপটপ জিলা পুথিভঁৰালৰ সন্মুখত ৰখাই থোৱা বাহনৰ পৰা চুৰি কৰা হৈছিল লেপটপ আটকাধীন চোৰটো গুৱাহাটীৰ মালিকৰ বিশাল নাথ মহানগৰীৰ চচলত সদৌ অসম কোচ ৰাজবংশী মহিলা সন্মিলনী ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশী জনগোষ্ঠীক শীঘ্ৰে জনজাতিৰ মৰ্যাদা প্ৰদানকে কৰি বিভিন্ন দাবীৰ সমৰ্থনত ৰূপায়ণ কৰা হয় ধৰ্ণা কাৰ্যসূচী আগৰতলাৰ টাউন হলত পশ্চিম ত্ৰিপুৰা জিলা পৰিষদৰ নৱনিৰ্বাচিত সদস্যসকলে শপত গ্ৰহণ কৰে তেওঁলোকৰ শপত পাঠ কৰে পঞ্চায়ত বিষয়া প্ৰশ্নতে বেনাৰ ভাষাক লৈ বীৰ লাচিত সেনা আৰু বঙালী ফেডাৰেশ্যনৰ মাজত সংঘাত ঘটনাক লৈ ওদালগুৰি টংলা চহৰত সৃষ্টি হৈছে এক উত্তেজনাময় পৰিস্থিতি গুৱাহাটী মধ্যম খণ্ডৰ জাহাজত অঘটন মধ্যম খণ্ডৰ ঘাটৰ পৰা গুৱাহাটী অভিমুখী অৱস্থাত জ্বলি উঠিছে এখন ৰয়েল এনফিল্ড বাইক জাহাজত ফাঁচিবজাৰ ঘাট চপাৰ পিছতেই বাইকখন পাৰলৈ উঠাৰ সময়তে এই ঘটনাটো সংঘটিত হয় মাতৃক নৃশংসভাৱে হত্যা কৰি জি জোৱাইকে ঘৰৰ ভিতৰতে পুতি থৈছিল মৃতদেহ বোকাঘাটৰ পূব জ্যোতিপুৰত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা বিগত তিনিদিন ধৰি নিৰুদ্দেশ হৈ আছিল শান্তি গোৱালা নামৰ বৃদ্ধাগৰাকী মাতৃক হত্যা কৰি পলাতক ঘাটক জি জোৱাই হত্যাকাণ্ড সংঘটিত কৰি বিগত তিনিদিনে ঘৰতে আছিল জি জোৱাই আৰক্ষীৰ উমান পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল ঘাটক স্বামী স্ত্ৰীয়ে ফেচবুকত প্ৰবঞ্চনাৰ জাল পাতি গ্ৰেপ্তাৰ চৰাইদেউৰ যুৱক ধৃত প্ৰবঞ্চকটো বক কৰাৰ প্ৰবঞ্চক ৰূপম চুতীয়া ৰোগীৰ মৃত্যুৰ পিছতো চিকিৎসা ব্যয়ৰ নামত সংগ্ৰহ কৰিছিল ধন গুৱাহাটী মহানগৰীত মাৰণাস্ত্ৰধাৰী চোৰৰ সন্ত্ৰাস হাওকুচিৰ জোনাকী নগৰ শংকৰ দাস নামৰ লোকজনৰ ঘৰত চুৰিকাণ্ড ঘৰৰ তলা ভাঙি মাত্ৰ 10 ছেকেণ্ডৰ ভিতৰতে চোৰে লুটি নিলে নগদ ধন সোণৰ আ অলংকাৰকে ধৰি বহু সামগ্ৰী ডকাইতিৰ পূৰ্বে আৰক্ষীয়ে ধৰিলে ডকাইতক হোজাই মোৰাজাৰত আৰক্ষীৰ জালত 6টাকৈ ডকাইত জব্দ কৰিছে ডকাইতে ব্যৱহাৰ কৰা এখন চাৰিচকীয়া বাহন আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যনৰ মাজত মাত্ৰ 2টা দিন পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ব্যাসৰ ঢলে পৰীক্ষাৰ্থীৰ বাবে অন্য লোকৰ প্ৰৱেশত নিষেধাজ্ঞা দিয়া হৈছে পৰীক্ষাৰ্থীয়ে লগত নিব নোৱাৰিব কোনো ধৰণৰ ইলেক্ট্ৰনিক সা সামগ্ৰী শিক্ষাৰ্থীৰ প্ৰতিবেদনত সেও মানিলে আই আই টি গুৱাহাটীৰ ডিন কে ভি কৃষ্ণাই অৱসৰত অৱসৰ গ্ৰহণ কৰিলে ডিন কে ভি কৃষ্ণাই ডিনগৰাকীৰ অত্যাধিক চাপৰ বাবে আই আই টি গুৱাহাটীত কেইবাটাও আত্মহননৰ ঘটনা সংঘটিত হোৱা বুলি অভিযোগ তুলিছিল প্ৰতিবাদকাৰী শিক্ষাৰ্থীসকলে নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত লেটেকুজান চাহ বাগিচাত মানুহলৈ চোঁচা লৈছে এটা বন্য হস্তীয়ে কেমেৰাত বন্দী হৈছে সেই ভয়ংকৰ দৃশ্য কলিয়াবৰত শক্তি বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল প্ৰতিবাদকাৰী জনতা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ জাৰিলে উৎকট গৰমত অতিষ্ঠ জনতাই
কৰি কাহিলিপৰা চিলিণ্ডাৰৰ চুৰৰ সন্ত্ৰাক দিশপুৰতে ভগদত্তপুৰ আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে দুটাকৈ চুৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত হাতী মানুহৰ সংঘাত এতিয়া নিৰাময়ৰ প্ৰচেষ্টা কৰিছে দি কৰ্পেট ফাউণ্ডেশ্যনে। কলিয়াবৰৰ তেঁতুলগুৰি আৰু চিকনি চাহ বাগিচাৰ কৃষক ৰাইজৰ মাজত প্ৰচেষ্টা অব্যাহত ৰাখিছে সংস্থাটোৱে। নুমলিকৰ ধনশিৰি নৈৰ ভয়াৱহ গৰাখহনীয়া খহনীয়া ৰুদ্ৰভাৱে নৈ পাৰত অদৃষ্টজনলৈ প্ৰাৰ্থনা আগবঢ়ালে আতংকিত স্থানীয় লোকে। শিৱসাগৰৰ দিচাংঘাট মাজুমেলিয়া গাঁৱত দিচাং নদীৰ গৰাখহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ সমগ্ৰ অঞ্চলতে গৰাখহনীয়াত জাহ গৈছে বহু পৰিয়ালৰ ঘৰ মাটি। ব্ৰহ্মপুত্ৰ খহনীয়াই ভয়ংকৰ ৰূপ লৈছে কলীয়া ভোমোৰা সেতু তলত। কলীয়া ভোমোৰা চপৰে চপৰে খহিছে এতিয়া নৈ পাৰ। সময় থাকোঁতে খহনীয়া ৰোধ কৰাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে স্থানীয় লোকে। হাজোৰ বুলদুতৰ এখন বজাৰে জলাকলা খুৱাইছে সাধাৰণ জনতাক। নিজৰ ময়মতালিত পকী দলঙৰ ওপৰতে চলিছে এখন বজাৰ, যাৰ বাবে এতিয়া দুৰাৱস্থা ভোগ কৰিছে সাধাৰণ লোকে। উত্তৰ প্ৰদেশৰ বেহৰাইজত পুনৰ কুকুৰনেচীয়া বাঘৰ আতংক। এগৰাকী কিশোৰীক আক্ৰমণ কৰিছে কুকুৰনেচীয়া বাঘে। ইতিমধ্যে বেহৰাইজত বিচৰণ কৰি আতংকৰ সৃষ্টি কৰিছে 5টাকৈ কুকুৰনেচীয়াই। উন্নত প্ৰযুক্তিৰে আগবাঢ়িছে তামিলনাডুৰ ৰাজধানী চেন্নাই। 2015 চনতে শুভাৰম্ভ কৰা মেট্ৰ' ৰেল সেৱাই বৰ্তমান প্ৰায় সামৰি লৈছে ৰাজধানী চেন্নাই। প্ৰায়সমূহ অঞ্চল এতিয়া সামৰি লৈছে বৰ্তমানৰ দ্ৰুত সম্প্ৰসাৰণ ঘটিছে মেট্ৰ' ৰেল সেৱাৰ। 63,246 কোটি টকাৰ ব্যয় সাপেক্ষে দ্বিতীয় পৰ্যায়ত সম্প্ৰসাৰণ হৈ আছে এই মেট্ৰ' ৰেল সেৱা। ত্ৰিপুৰাৰ 3জন বিজেপিৰ যুৱকৰ্মীক 9 দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। মণিপুৰত শিক্ষাৰ্থী হিংসাত্মক প্ৰতিবাদক লৈ উদ্বিগ্ন আৰক্ষী। সংবাদমেলযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী মহাপৰিদৰ্শকে। চামগুৰি উপ নিৰ্বাচনত ৰকিবুলৰ পুত্ৰ তানজিন হুছেইনৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত প্ৰতিক্ৰিয়া সাংসদ প্ৰদ্যুৎ বৰদলৈ। বিজেপিৰ বিৰুদ্ধে সৰব সাংসদ ৰকিবুল হুছেইন। বিজেপিৰ চামগুৰি সমষ্টিৰ বিভিন্ন লোকক ভয় ভাবুকৰে বিজেপিত যোগদান কৰাৰ অভিযোগ। শোণিতপুৰ জিলাৰ কাৱৈমাৰীত প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা। কাৱৈমাৰীৰ যুগল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা। হাজোৰ বামুণ্ডিত বামুণ্ডি ক্ৰীড়া সন্থাৰ উদ্যোগত হাইস্কুল খেলপথাৰত অনুষ্ঠিত হৈছে প্ৰাইজ মনি ফুটবল প্ৰতিযোগিতা। চাইক্লিঙৰ সৰ্বভাৰতীয় বাছনি পৰীক্ষাৰ পৰা বঞ্চিত হৈছে অসমৰ খেলুৱৈ। বুধবাৰে সোণাপুৰৰ লক্ষীবাই ৰাষ্ট্ৰীয় শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানত 4খন আসনৰ বাবে অনুষ্ঠিত হৈছিল চাইক্লিং পৰীক্ষা। জাগিৰোডত কেন্দ্ৰীয় বিদ্যালয়ৰ সাফল্য। ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত খো খো খেলত ব্ৰঞ্জৰ পদক আজৰি আনিবলৈ সক্ষম হয় বিদ্যালয়খনৰ খেলুৱৈ দলটোৱে। স্বগৃহত উপস্থিত হোৱা লেফটেনেণ্ট ৰাজৰ্ষী বৰুৱাক ধুলে ডগৰে আদৰিলে চিপাজাৰ সাৰে গাঁৱৰ ৰাইজসকলে। বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাক লৈ আৰম্ভ হৈছে ব্যস্ততা। গহপুৰতো বিশ্বকৰ্মাৰ মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত এতিয়া মৃৎশিল্পীসকল। গোলাঘাট সমষ্টিত উন্নয়নৰ ফোপোলা স্বৰূপ মেৰাপানীৰ তৰাণী পঞ্চায়তৰ 5নং ৱাৰ্ডৰ বাট পথৰ দুৰাৱস্থা। বাঁহ বেত শিল্পৰে স্বাৱলম্বী গহপুৰৰ দুজনকৈ লোক। বিগত 15 বছৰে 2জন লোকে একেলগে কৰি গৈছে বাঁহ বেতৰ কাম। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ উদ্যোগত বন শ্বহীদ দিৱস পালন কৰা হৈছে। বন সুৰক্ষাৰ বাবে প্ৰাণ আহুতি দিয়া বনকৰ্মীসকলৰ স্মৃতিত আয়োজন কৰা হৈছে বন শ্বহীদ দিৱসত। মহানগৰীত লালমাটিত উদ্ধাৰ বিষাক্ত ৰজা খেতি। আজাৰা সৰ্পবন্ধু অভিমেধি আৰু জিন্তু মণি দাসে উদ্ধাৰ কৰে এই ৰজা খেতি। দামপাৰৰ দৌৰাত্মৰ বিৰুদ্ধে নগাঁৱৰ চামগুৰিত ৰাজপথলৈ ওলাই আহিছে ক্ষুব্ধ ৰাইজ। বিলপাৰত ক্ষুব্ধ ৰাইজে চামগুৰি উদমাৰী সংযোগী পথত আবদ্ধ কৰিলে অৰ্ধশতাধিক শিলভৰ্তি ডাম্পাৰ। নতুনকৈ মেৰামতি কৰা পথত চলিছে ডাম্পাৰ চালকৰ সন্ত্ৰাস। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।